Hello everyone, welcome back to my YouTube channel. I am going to Rangia station. এটা হচ্ছিল পাই এটাই ইউনিট কম আর সকলো ইসুয়া এনে কই ইসু কোন ভগবান নিত্যত পুলিশ হল আর মোর দেখুন ফল তো কোনি না কে নাগে বইতে গেল গুড মর্নিং গাইস তো এতিয়া রাতিপুয়া হল হি উঠিলো রাতি তো কোনি ভাল নহলে এনেকৈয়ে আৰু একদম কিবা কিবা লাগি আছে আহিছে ৰাতিপুৱা খিৰিকী মুখত বহি একাপ লেমন টি খাই একদম মন ফ্ৰেছ হৈ গ'ল বহুত ভাল লাগিব টোপনি ক্ষতি হৈছিল সেইকাৰণে লেমন টি একাপ খাইহে মজা লাগিব মজা অৰ্ডাৰ দিছিলোঁ এইখিনি ভাত এক্সট্ৰাকৈ দিছে আৰু এইখিনি দালি চব্জি আৰু আলু ভাজি এয়া চব ইমান বিশাল কুঁহিয়াৰৰ খেতি পাঞ্জাৱত কেৱল কুঁহিয়াৰ কুঁহিয়াৰ বহুত বিশালকৈ পৰিছে কুঁহিয়াৰৰ খেতি চাওক গাইছ ফাইনেলি চণ্ডীগড় আহি গ'লোঁ তো এতিয়া বেছি দীঘলে নকৰোঁ ভিডিঅ'টো আপোনালোকে চাই থাকক ভিডিঅ'বোৰ ভালদৰে আৰু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু নেক্সট ব্লগত পাব আপোনালোকে চিমলা মানালী ভিডিঅ' চাই থাকক চিমলা ধুনীয়া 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 হৈ থাকিব